আমাৰ আসাম টি কৰ্পোৰেশ্যনত 16,133 এমপ্লয়ি তেওঁলোক ৰিটায়াৰ হৈ গৈছিলে কিন্তু ৰিটায়াৰ হোৱাৰ পিছতো যোৱা লাষ্ট 20 ইয়াৰ্ছত তেওঁলোকে ৰিটায়াৰমেণ্টৰ কোনো ডিউজ পোৱা নাছিলে বা যোৱা 20 বছৰে চৰকাৰৰ ফালৰ পৰা তেওঁলোকক অৱসৰকালীন ভাতা দিয়া হোৱা নাছিলে আৰু এনেকুৱা এমপ্লয়ি আছিলে যে যিসকল 594 এমপ্লয়ি তেওঁলোকে 60 বছৰ বয়স পাৰ হৈ গৈছিলে কিন্তু এটিচিয়ে তেওঁলোকক ৰিটায়াৰমেণ্টৰ পইচাটো দিব নোৱাৰাৰ কাৰণে তেওঁলোকে বাধ্য হৈ পেঞ্চন পোৱাৰ পিছতো কাম কৰি আছিলে গতিকে এবাৰৰ কাৰণে মানুহখিনিক সহায় কৰা আমি এটা পৰিকল্পনা বাজেটত ঘোষণা কৰিছিলোঁ যোৱাকালি আমি এটিচিক 99 কোটি টকা আমি দিছোঁ বিত্ত বিভাগৰ পৰা যাতে আমাৰ আসাম অসম চাহ নিগমৰ 16,133 এইখিনি এমপ্লয়ীয়ে যাতে আমাৰ পেঞ্চন বেনিফিট বা তেওঁলোকৰ গ্ৰেচুইটি যিখিনি পাব লাগে সেইখিনি যাতে পাব পাৰে।